আজি মই আপোনালোকক লৈ আনিছোঁ নাগা ষ্টাইল চিকেন কাৰী আৰু আমাৰ নগা জনজাতিসকলে কেনেকৈ তেল নিদিয়াকৈ ধুনীয়াকৈ বাঁহৰ গাজেৰে চিকেন কাৰী বনায় আহকচোন চাওঁ আৰু বহুত বেছি সহজ পদ্ধতিত মই লৈ আনিছোঁ। এইটো হৈছে নগাসকলে ব্যৱহাৰ কৰা বেম্বো শ্বুটটো হয় আৰু এইফালে মই কি কৰিছোঁ 4টা পকা বিলাহী আৰু শুকান ৰঙা জলকীয়া দীঘল দীঘল জলকীয়াটো যাৰ জ্বলাটো অলপমান কম হয় মই 6-7টামান দি পেলাই এনেকৈ ধুনীয়াকৈ বইল কৰি সিজাই লৈছোঁ। তাৰ পাছত মই এইখিনি যেতিয়া কমপ্লিট সিজি গ'ল জলকীয়াখিনি আৰু বিলাহীকেইটা ধুনীয়াকৈ গ্ৰাইণ্ডাৰত এনেকৈ এটা পেষ্ট হিচাপত বনাই লৈছোঁ আৰু মই আকৌ কওঁ যে গ্ৰাইণ্ডাৰত মাৰিব নালাগে, মাত্ৰ আপোনালোকে হাতেৰে পিটিকা কৰি ল'লেও হ'ব। মই খৰধৰকৈ বনাইছোঁ কাৰণে এনেকৈ বনালোঁ আৰু ইয়াত থেতালি লোৱা আদা আৰু নহৰু আৰু আপোনালোকে কালাৰ যদি অলপমান বেছিকৈ বিচাৰে তেতিয়াহ'লে কাশ্মীৰী লাল মিৰ্চ ব্যৱহাৰ কৰিব পাৰে। প্ৰচেছিংটো চাওঁ আহক। মই গেছ অন কৰিলোঁ আৰু একদম ইজিয়েষ্ট প্ৰচেছ বুলি এইটো কাৰণে ক'লোঁ কাৰণ কুকাৰত একদম কম সময়তে এইখিনি মই বনাম। কুকাৰ গৰম কৰিলোঁ আৰু ধুনীয়াকৈ ধুই লৈ মই চিকেনখিনি হাফ কেজি চিকেন আছিলে, হাফ কেজি চিকেন মই ইয়াত দি দিলোঁ। 1 টিস্পুন দিছোঁ নিমখ, মাত্ৰ নিমখ আৰু মাংসখিনি আমি এনেকৈ লৰাই পেলাই প্ৰায় 5 মিনিটমান সময় থৈ দিম। আপোনালোকে মন কৰিব কেৰাহীত এনেকৈ মাংস থৈ দিলে মানে অলপ পিছত কি হয় মাংসৰ পৰা যিটো তেল ওলায় তাতে অলপমান ফ্ৰাই হোৱা নিচিনা হয় বা মাংসখিনি অইলটো ৰিলিজ কৰি দিয়ে আৰু তাৰ পাছতে আমি কি কৰিম বাকীখিনি সামগ্ৰী এড কৰি যাম। এয়া যে মই খুন্দি লৈছিলোঁ সিজাই লোৱা বিলাহী আৰু জলকীয়া মিক্সিত, তাতে পানী অলপমান মিক্স কৰি এনেকৈ আন্দাজমতে পানীও দি দিছোঁ একেলগে চিকেনখিনিত আপোনালোকে দি দিব। তাৰ পাছত মই দিছোঁ আদা খুন্দি লোৱা আৰু নহৰু খুন্দি লোৱা। আদা নহৰু কমকৈ দিব কাৰণ আমাক গোন্ধ বেম্বো শ্বুটৰহে লাগে, আদা নহৰু নালাগে আৰু এইখিনি বেম্বো শ্বুটখিনি মই ল'লোঁ। দি পেলাই ইয়াত মই কি কৰিম আৰু অকণমান পানী এড কৰিলোঁ কাৰণ এই যিটো নগাসকলে যিটো চিকেন কাৰী বনায় অলপমান পনীয়াকৈ বনায় মানে, গতিকে মই সম্পূৰ্ণ ৰেচিপিটো যিহেতু ফ'ল' কৰিছোঁ অলপমান জোলটো পনীয়া কৰি আপোনালোকে ইচ্ছা কৰি ডাঠো কৰিব পাৰে। লগতে দিছোঁ 1/2 টিস্পুনমান কাশ্মীৰী লাল মিৰ্চ। মই কিন্তু নিজে বনাই খালে লাল মিৰ্চটো ব্যৱহাৰ নকৰোঁ, ৰেচিপিটো যিহেতু শ্বেয়াৰ কৰিছোঁ সেইটো কাৰণে দিছোঁ। কিছুমানে কাৰণ ৰংটো হ'লে বেছি ভাল পায় আৰু মই ইয়াত দি দিম 3টা বা 4টা চিটি। মই 3টা চিটি দিছোঁ অন্তত কাৰণ মাংসটো বেছি সিজিব নিদিওঁ। সিজা মাংস খাই ভাল পায়, বেছিকৈ সিজিলে 4টা চিটি দি দিব। এয়া চিটি মৰাৰ পিছত মই দেখিছে ঠাণ্ডা হ'ব দিলোঁ কুকাৰটো। তাৰপিছত খুলি চাইছোঁ ইমান বেছি ধুনীয়া গোন্ধ আহিছে বাঁহগাজৰ, তাৰ উপৰি কালাৰো বহুত ধুনীয়া হৈছে, বিলাহী আৰু জলকীয়াৰ এটা কালাৰ আহেই আৰু কাশ্মীৰী লাল মিৰ্চো দিছোঁ আৰু যে অলপমান দেখিছে তেল বিৰিঙি বিৰিঙি আছে সেয়া কমপ্লিটলি মাংসৰ পৰা ওলোৱা তেল। আকৌ আমি এইখিনি কুকাৰটো খুলি 2 মিনিটমান সময় উতলাই ল'ম অকণমান বস্তুটো কম্বাইন হ'বৰ কাৰণে আৰু আমাৰ নাগা ষ্টাইল চিকেন কাৰী ৰেডি হৈ গ'ল। একেবাৰে সহজ পদ্ধতিত একদম কম সময়তে হৈ যায়। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, মই এনেকুৱা সহজ ভিডিঅ' লৈ আহিম, ট্ৰাই কৰিব ঘৰত। থেংক ইউ।